বনিতাছ কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে নাৰিকলেৰে অমিতাৰ চব্জি বনাই খাই পাইছেনে? আৰু যদি বনাই খাই পোৱা নাই তেনেহ'লে মোৰ এই ভিডিঅ'টো আপোনালোকে ভালদৰে শেষলৈকে চাব আৰু এনেদৰে নাৰিকলেৰে অমিতাৰ চব্জি বনাই খাই চাবচোন। খাবলৈ সঁচাকৈ বিৰাটেই টেষ্টি হয়। গতিকে আহকচোন ভিডিঅ'টো চাই লওঁ। নাৰিকলেৰে অমিতাৰ চব্জি বনাবৰ বাবে মই অমিতাটোৰ এফাল ভালদৰে কাটি ল'ম আৰু নাৰিকলটোৰ এফাল ৰুকি ল'ম। অমিতা আৰু আলু এনেদৰে কাটি লৈছোঁ, লগতে নাৰিকল এফাল ৰুকি লৈছোঁ। অমিতাৰ চব্জি বনাবৰ বাবে মই ইয়াত নহৰু, আদা, গোটা জিৰা আৰু গোটা গৰম মছলা লৈ লৈছোঁ। এটা পিঁয়াজ আৰু 3টা কেঁচা জলকীয়া লৈছোঁ। পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি মই কাটি লৈছোঁ। মই গোটা মছলাখিনি এনেদৰে পিচি লৈছোঁ। লগতে এয়া লাল মিৰ্চ পাউডাৰ লৈছোঁ। এয়া কেৰাহী গৰম হৈছে, ইয়াত তেল দি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। এয়া তেলখিনি গৰম হৈছে। এতিয়া ইয়াতে মই অকণমান গোটা জিৰা দি দিছোঁ। এতিয়া কাটি থোৱা পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব, যাতে মই পঠোৱা ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। ইয়াৰ পিঁয়াজখিনি ৰঙচুৱা হৈছে। এতিয়া মই ইয়াতে কাটি থোৱা অমিতা আৰু আলুখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াতে নিমখ দি দিছোঁ। নিমখটো আপোনালোকে নিজৰ আন্দাজমতে দিব আৰু হালধি দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিছোঁ। অমিতাৰ চব্জি এনেদৰে নাৰিকলেৰে বনাই খালে খাবলৈ বিৰাট টেষ্টি হয়। এইখিনি ভালদৰে লৰাই এতিয়া মই ঢাকনি দি দিছোঁ আৰু অকণমান সিজিবলৈ দিছোঁ। কিছু সময় পিছত ইয়াত ঢাকনি গুচাই দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াতে ৰুকি থোৱা নাৰিকলখিনি দি দিছোঁ। নাৰিকল দিয়াৰ পিছত চব্জিখিনি ভালদৰে লৰাই থাকিব লাগে, নহ'লে নাৰিকলখিনি তলিত লাগি ধৰে। এতিয়া মই এইখিনি ভালদৰে লৰাই আছোঁ। এইখিনি লাৰিব এৰিলে কেৰাহীৰ তলিত লাগি ধৰিব, গতিকে ঘনাই লৰাই থাকিব লাগে। এতিয়া ইয়াতে মই পিচি থোৱা মছলাখিনি দি দিম। মছলাখিনিত মই অকণমান পানী দি দিছোঁ আৰু চামুচেৰে ভালদৰে লৰাই দিছোঁ। পিচি থোৱাৰ পিছত মছলাখিনি শুকান হৈ আছিল, সেইকাৰণে পানী দি ভালদৰে লৰাই দিছোঁ আৰু এতিয়া এইখিনি চব্জিত দি দিছোঁ। গোটা মছলা পিচিলে গোন্ধটো বিৰাট ভাল হয় আৰু চব্জিখিনি মই এতিয়া ভালদৰে লৰাই দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ। মছলাখিনি দিয়াৰ পিছত চব্জিৰ ধুনীয়া গোন্ধ এটা নাকত লাগিছে, সঁচাকৈ বহুত ভাল লাগিছে।
এয়া মই লাল মিৰ্চ পাউডাৰ লৈছোঁ আৰু এইখিনি দি ভালদৰে লৰাই দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াতে অকণমান পানী দি দিছোঁ। অমিতাখিনি সিজোতে টাইম লাগিব, গতিকে অলপ পানী দি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। চব্জিখিনি দেখিবলৈ সঁচাকৈ বহুত ধুনীয়া হৈছে, লগতে এটা ধুনীয়া গোন্ধ ওলাইছে। এতিয়া এইখিনি মই ঢাকনি দি কিছু সময় সিজিবলৈ দিম। কিছু সময় পিছত এয়া মই ঢাকনি গুচাই দিছোঁ আৰু চব্জিখিনি এবাৰ লৰাই দিছোঁ আৰু চব্জিৰ আলু আৰু অমিতাখিনি ভালদৰে সিজিছেনে নাই এবাৰ চেক কৰি চাম। চব্জিখিনি দেখিবলৈ সঁচাকৈ বহুত ভাল হৈছে। এতিয়া মই সিজিছেনে আলু এপিচ চেক কৰি চাম। এয়া সিজিছে। অমিতা এবাৰ চাইছোঁ, এয়া অমিতা আৰু সিজিছে। তথাপি মই গেছটো কমাই অকণমান সময় আৰু সিজিবলৈ দিম। এনেদৰে লৰাই দিছোঁ আৰু গেছটো কমাই অকণমান সময় মই গেছৰ ওপৰতে থৈ দিম। এয়া কিছু সময় পিছত এয়া মই ঢাকনি গুচাই দিছোঁ আৰু অমিতা আৰু আলুখিনি গেছটো কমাই কিছু সময় সিজিবলৈ দিছিলোঁ। এয়া অমিতা আৰু আলু ভালদৰে সিজি গৈছে। এতিয়া মই ইয়াতে অকণমান ধনিয়া পাত দি দিম। এয়া আমাৰ নাৰিকলেৰে বনোৱা অমিতাৰ চব্জিৰ ৰেচিপিটো হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাই চাব আৰু কেনে লাগে মোক কমেণ্ট কৰি জনাব। নাৰিকলেৰে বনোৱা অমিতাৰ চব্জিৰ ৰেচিপিটো বনোৱা হৈ গ'ল। ৰেচিপিটো বনাবলৈ অতিকৈ সহজ হয় আৰু খাবলৈও টেষ্টি হয়। গতিকে আপোনালোকেও এনেদৰে বনাই খাই চাব। এতিয়া চব্জিখন মই ৰুকি থোৱা নাৰিকল আৰু ধনিয়াৰ পাতেৰে সজাই দিছোঁ। দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈও অতিকৈ টেষ্টি হয়। গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ আহিছোঁ, নমস্কাৰ।